শনিবাৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যোৰহাট জিলাৰ 67 সংখ্যক অধিৱেশন অনুষ্ঠিত হয়। গায়ন বায়ন জয়ধ্বনি আৰু গুৰুজনা বন্দনাই মুখৰিত চিপাহী খোলা মুখেশ্বৰ শইকীয়া সমন্বয় ক্ষেত্ৰ। সম্পূৰ্ণ কোভিড প্ৰটকল মানি চলি আৰম্ভ হয় সংঘ অধিৱেশন। যোৰহাট জিলা শাখাৰ 67তম দ্বিবাৰ্ষিক অধিৱেশনখনি তিনিদিনীয়া কাৰ্যসূচীৰে ৰূপায়ণ কৰে হুলুঙাপাৰ শাখাৰ গছপুৰীয়া পথাৰত। চৰকাৰী কোভিড প্ৰটকল মানি আয়োজন কৰা অধিৱেশনখনি বিভিন্ন কাৰ্যসূচীৰ লগতে এখন মুকুতি নিদানা নামৰ স্মৃতি গ্ৰন্থ উন্মোচন কৰে। শনিবাৰে কাৰ্যসূচীৰ দ্বিতীয় দিনা সংঘৰ প্ৰাধিকাৰ শ্ৰী শ্ৰী কমলাকান্ত গগৈদেৱ উপস্থিত থাকে। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে অংশগ্ৰহণ কৰা অধিৱেশনখনিত উপস্থিত হৈ প্ৰাধিকাৰগৰাকীয়ে শংকৰদেৱৰ সৃষ্টিৰাজিক বিশ্বব্যাপী প্ৰচাৰ কৰিবলৈ যথোপৰনিষ্ঠ চেষ্টা অব্যাহত ৰাখিছে। লগতে দেশৰ সকলো স্থানতে সংঘৰ শাখা প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। আগন্তুক সংঘৰ অধিৱেশনখনি আয়োজন বাতিল কৰিলে যদিও পুনৰ ফেব্ৰুৱাৰী শেষৰ পিনে পতাৰ কথা উল্লেখ কৰে। অতি গুৰুত্বপূৰ্ণ ধৰ্মধ্বজা উত্তোলন ইতিমধ্যে সন্মানীয় সভাপতি শ্ৰদ্ধাৰ মুকুল গগৈ বাপজনাই ৰূপায়িত কৰিছে। খন্তেক পিছতে আমাৰ আজিৰ দিনটোৰ অন্যতম কাৰ্যসূচী সাহিত্য শাখাৰ অধিৱেশন আৰু সাহিত্য শাখাৰ আৰু প্ৰচাৰ শাখাৰ সংস্কৃতি শাখাৰ মুকলি অধিৱেশন হ'ব। আমি তাতে সাহিত্য শাখাৰ অধিৱেশনতে আমাৰ এই সুবৃহৎ অনুষ্ঠানটিৰ স্মৃতিগ্ৰন্থ মুকুতি নিদানা ৰূপায়িত কৰিব, আমাৰ উন্মোচন কৰিব উপসভাপতি শ্ৰদ্ধাৰ খগেনফুকন বাপজনাই। আমি সমস্ত বাপাইলৈ এই আপাহতে জিলা শাখাৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰেই এটি শাখা যোৰহাট জিলা শাখা। যোৰহাট জিলা শাখা এটা সৰ্ববৃহৎ জিলা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অনুষ্ঠানটোৰ। গতিকে আমি এই অনুষ্ঠানটোৱে তিনিদিনীয়া কাৰ্যসূচীৰে এই শাখাৰ অধিৱেশন অনুষ্ঠিত কৰা হৈছে। যোৱাকালি আমাৰ আই ভাতৃসকলৰ মুকলি সভা আৰু তাৰপিছতে সেৱা বাহিনীৰ অধিৱেশন আছিল আৰু ৰাতি 6:05 বজাৰ পৰা আমাৰ প্ৰতিনিধিসভা অনুষ্ঠিত হ'ল। আজি পুৱাবেলা নাম প্ৰসংগ পতাকোত্তোলনৰ কাৰ্যসূচী সমাপন কৰাৰ পাছত এতিয়া 11:00 বজাৰ পৰা সাহিত্য শাখাৰ কাৰ্যসূচী আছে, মুকলি সভা হ'ব। আৰু এই সাহিত্য শাখাৰ অধিৱেশনতেই সাহিত্য শাখাই আদৰণি সমিতিৰ স্মৃতিগ্ৰন্থ সম্পাদনা সমিতি এখন সম্পাদনা উলিয়াইছে মুকুতি নিদানা এখন স্মৃতিগ্ৰন্থ। এই গ্ৰন্থ উন্মোচন কৰা হ'ব আৰু 1:00 বজাৰ পৰা আছে সংস্কৃত অধিৱেশন। ৰাতিলৈ গুৰুজন অচ্যুত শ্ৰীৰাম বিজয় অংকীয়া ভাওনা প্ৰদৰ্শন কৰা হ'ব আৰু অহাকালিলৈ আমাৰ পুৱা বজাৰ নাম প্ৰসংগ আৰু 11:00 বজাৰ পৰা মুকলি সভা অনুষ্ঠিত হ'ব। কৃষ্ণ শংকৰ গুৰুৰাম, আজি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 54খন জিলা শাখাৰ ভিতৰত বৃহত্তম জিলা শাখা যোৰহাট জিলা শাখা। এই যোৰহাট জিলা শাখা 67তম অধিৱেশন ইয়াতেই কৰ্মযোগী মুখেশ্বৰ শইকীয়া সমন্বয় ক্ষেত্ৰত হৈছে। গতিকে মই আহিয়ে পোনেই দেখি ইয়াৰ যিটো পৰিৱেশ দেখি ভাল পাইছোঁ আৰু আপোনাৰ যিসকল সাংবাদিকসকল আছে, মেডিয়াসকল আছে, সেইসকলক দেখিও আমি ভাল পাইছোঁ। গতিকে মই প্ৰথমতে সকলোকে আমি নমস্কাৰ জনাইছোঁ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এইটো অধিৱেশনৰ পথৰ। এতিয়া গোটেই 54খন জিলা শাখা উত্তৰ পূৰ্বাঞ্চলৰ তথা গোটেই ভাৰতবৰ্ষ, কাৰণ দিল্লীটো আমাৰ অধিৱেশন আছে, দিল্লী জিলা শাখা আছে, তাতো অধিৱেশন ইতিমধ্যে হৈ আছে। গতিকে অধিৱেশনৰ বতৰত অধিৱেশনখন সুন্দৰকৈ হ'বৰ কাৰণে যিটো পৰিৱেশ, সেই পৰিৱেশটো লাগে। কিন্তু আমাৰ কৰোণা মহামাৰীৰ কাৰণে যিটো অসুবিধা হ'ল, নহ'লে ইয়াততো আৰু লোকে লোকাই নহ'লহেঁতেন। কৰোণা মহামাৰীৰ কাৰণে এতিয়া এছঅপি মানি লৈ আমি কামখিনি কৰিবলগা হৈছে। গতিকে দুখৰ বিষয়ে মই ইয়াৰ পৰাই প্ৰাৰ্থনা দিছোঁ গোটেই পৃথিৱীৰ যাতে কৰোণা সোনকালে নাইকিয়া হৈ যায়, সকলোতে মুক্ত মনে আহিব পাৰে সকলো ক্ষেত্ৰলৈ। গতিকে মই ইয়াৰ পৰাই মই সকলোকে সেৱা জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা দিছোঁ যাতে অতি সোনকালে কৰোণা মহামাৰী শেষ কৰি দিয়ে, যেনেকৈ আমাৰ 91 সংখ্যক মূলৰ অধিৱেশনখন আমাৰ ডিব্ৰুগড় জিলাতে আছে নাহৰকটীয়াত, তাতো 25 তাৰিখলৈকে কাম বন্ধ আছিলে। কিন্তু এতিয়া কাম কালিৰ পৰা আৰম্ভ কৰিছে কাম, আৰু আমাৰ কালিলৈ নগাঁৱত মূলৰ কাজিনামাক আছে। এই কাজিনামাক অভাৱেই আমি এটা নিৰ্দিষ্ট দিন ঠিক কৰিম, কাৰণ আগতে আছিলে 4-5-6 ফেব্ৰুৱাৰী। দিয়কৰ পৰা দেৱজিত বৰা ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গ্যাৰেণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী।
আপুনি গেষ্ট্রিক আলসাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।